হেপা হৰ ৰঙালী বিহুৰ মাজত মাত্ৰ কেইটামান দিন থকাৰ প্ৰাক মুহূৰ্তত গাঁৱে ভূঁয়ে চলিছে এতিয়া বিভিন্ন প্ৰান্তত বিহুৰ আখৰাৰ। এই মুহূৰ্তত আমি উপস্থিত আছোঁ বৰদলনিৰ আচলতে আউনীআটি গাঁৱৰ এই মল চুকৰ পথাৰত, আৰু দেখা গৈছে যে এই অঞ্চলৰ যুৱতীসকলে ইতিমধ্যে জেং বিহুৰ আখৰাত নামি পৰা পৰিলক্ষিত হৈছে। মাজত মাত্ৰ কেইটামান দিন, আৰু এই কেইটামান দিন থকাৰ প্ৰাক মুহূৰ্তত এতিয়া জাত জাত বিহু নামেৰে মুখৰিত হৈ পৰিছে এই পথাৰৰ চৌহদ। আৰু মই পোনে পোনে তেওঁলোকৰ বিহুৰ নামৰ মাজলৈ চেষ্টা কৰিম। মোৰে বহনা ঐ কইনো কৈ থাকিলে, মোৰে বহনা ঐ উৰকে নপৰে, মোৰে বহনা ঐ ৰঙালী বিহুৰে, ৰঙালী বিহুৰে কথা, মোৰে বহনা ঐ জালি টোপনি ধৰে বহনা ঐ কুলি মাতে টোপনি ভাঙে বহনা ঐ টকাৰ মাতে বলিয়া, টকাৰ মাতে বলিয়া ফুলৰে ভিতৰত মইনালা হৰৈ গোলাপ ফুল ধুনীয়া মইনালা হৰৈ মইনালা হৰৈ সিও এদিন মৰহি যায় নাৰীৰে আমি দেখুৱাইছোঁ যে এটা সুন্দৰ পৰিৱেশ, আৰু জাত জাত বিহু নামেৰে মুখৰিত হৈছে এইখন পথাৰৰ পৰিৱেশ। আৰু যিহেতু যুৱতীসকলে এই বিহুৰ বাবে এনেধৰণে এটা আখৰা পৰিলক্ষিত হৈছে, কাৰণ এইকেইটা দিনত এতিয়া সকলো প্ৰান্ততে চলিছে বিহুৰ আখৰা, আৰু মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ। হয়, আমাৰ এই মেজাংকৰী বিহু দলৰ পৰা আপোনালোকৰ সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। লগতে এবাৰ আমাৰ প্ৰস্তুতি ধুনীয়াকৈ সুন্দৰভাৱে চলি আছে, প্ৰেক্টিছ কৰিছোঁ যিমান পাইছোঁ। আমি এবাৰ যিমানখিনি মানে বিহুৰ প্ৰগ্ৰাম ওলায় আৰু সিমানখিনি আমি যাবলৈ চেষ্টা কৰিম। ঘৰে ঘৰে বিহু কৰা হয় নেকি? ঘৰে ঘৰে মানে যেতিয়া আমাক মানে বিশেষকৈ মতা হয় তেতিয়া আমি যাওঁ আৰু। মুঠ এতিয়ালৈকে আমাৰ 19 গৰাকী আছে। পৰিৱেশ মানে আমি এতিয়া এইটো ভাষাৰে বুজাব নোৱাৰোঁ। আমি এইকেইদিনটো ঘৰত থাকিবলৈ সময়ে নাপাওঁ। ঘৰত মানে আলহী আহিলেও হওক বা আমাৰ মাতিবলৈ মানে সময় নাই। একেবাৰে বিহু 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 মানে দিন হওক ৰাতিও আমি ওলাই যাবই লাগে। আচলতে নাচনীৰ গা এতিয়া হাতখন হৈছে, আৰু এই মেজাংকৰী যি জেং বিহু দল, আৰু জেং বিহু দলটো ধেমাজি জিলাখনৰ ভিতৰতে এটা অন্যতম বিহু দল, আৰু তেওঁলোকে এনেধৰণে এতিয়া এই বিহুৰ আখৰা কৰা পৰিলক্ষিত হৈছে। মই পুনৰ পুনৰ দৃশ্যাংশ দেখুৱাইছোঁ। আচলতে যুৱতীসকলে এনেধৰণে বিভিন্ন বহি মঞ্চত তেওঁলোকে বিহু পৰিৱেশন কৰিব, আৰু যিসকলে গৃহস্থ হয় তেওঁলোকক বিহু গাবলৈ মাতে, সেই স্থানত তেওঁলোকে বিহু পৰিৱেশন কৰিবলৈ যাব। আৰু এনেধৰণে এতিয়া সাজু হৈছে বিহু বিহুতীসকল। আমি তেওঁলোকৰ পৰা পুনৰ বিহুৰ নাম শুনিবলৈ চেষ্টা কৰিম।